ল'ৰাটোক ড্ৰেছিং কৰিবলৈ লৈ গৈছোঁ মোৰ সৰু ছোৱালীজনীও গৈছে তেখেতো গৈছে ড্ৰেছিং কৰিবলৈ লৈ যাওঁতে এনেকৈ বহুৱাই দিছোঁ বটল এটা এনেকৈ ঢালি দিছে ঢালি দিয়াত ল'ৰাটোৱে যেতিয়া একদম চটফট কটা চাৰ নিচিনা চিঞৰিছে মই এনেকৈ উনাখন দি অকণ মুচি মুচি দিছোঁ বিয়পিয়াই আহিছে তেখেতে ঢালি দিছে বাইদেউ তাহাঁত দিয়ালৈকে মই যে এনেকৈ কৈ দিছোঁ দুবাৰমান ফুলি আহিছে তেনে ক'লা হৈ গৈছে জ্বলা নিচিনা জেগাডোখৰ বোলো বাইদেউ এইটো ঔষধটো এনেকুৱা নহয় কাৰণ জ্বলি গৈছে মোক কৈছে তই বেছি জান তই বেছি জান নহয় বাইদেউ এইটো এচিড এচিড হ'ব কাৰণ এচিডটোহে এনেকুৱা এই বাপেকে তেনেকুৱাতে হাতত একে এক টোপালমান পেলালে পেলাই চালে বাপেক একে চটিয়ান বটিয়নকৈ ৰখিবলৈ পোৱা নাই নহয় কৈছে হয়তো কি মই বোলো এচিড এচিড এইপিনে যেতিয়া হুলস্থুল কৰিছে কৈছে হুলস্থুল নকৰিব হুলস্থুল নকৰিব হেৰিয়া আপোনালোকৰ আপোনালোকক এতিয়া ৰেষ্ট কৰিম ইয়াত ক'ত হস্পিটেলত হুলস্থুল কৰা আইন পালে কিন্তু অঁ তাইৰ স্কিন তাইৰ স্কিন বেয়া স্কিন বেয়া কাৰণে হেৰি কৰিছে কোৱা লগে লগে এইফালে ডক্টৰ আহি নাৰ্ছ বাইদেউ আহি ধুমধাম আপোনাৰ বটল লুকুৱাইছে বটলটো লুকুৱাইছেগৈ বটল দিয়ক বটল দিয়ক কিন্তু ল'ৰাটো যেন ট্ৰিটমেণ্ট কৰিব লাগে তেওঁলোকে সেইটো কোৱা নাই ক'ত বটলটো লুকুৱাব লাগে সেইটোহে কৈ আছে কৈ থাকোঁতে এয়া কৈ থাকোঁতে বোলো মোবাইলটো আছে গাড়ীত মোবাইলটো আনো গ'ম মোবাইলটো এপিনে আনিবলৈ যাওঁতে এজন ছাৰে মোক মোবাইল আনিছে মোবাইল আনিছে বুলি মোবাইলটো থাপ মাৰি ধৰি ৰাখিছে তই বোলো মোক মোবাইল দিয়ক মইতো ঘৰলৈ ফোন কৰিব লাগে কিবা এটা নিদিয়ে কৈছে আৰু ভিডিঅ' কৰিবি ভিডিঅ' কৰিবি মই এনেকৈ আনোতে বাইদেউজনীয়ে বাইদেউজনীয়ে মাস্ক মুখত লৈ লৈছে এনেকৈ ধৰিছে আৰু আৰু এটা ছাৰে মোক এনেকৈ হেৰি কৰিছে কৈছে এই ভিডিঅ' ক ভিডিঅ' ক মই বোলো মোৰ এজন বাচ্ছা চটফটাই ফুৰিছে বাচ্ছা চটফটাই ফুৰিছে আপোনালোকে এচিড ঢালি দিছে মই মাকজনী নিচৰিম আৰু আপোনালোকে মোৰ ওপৰত কেছ দিয়ে লোৱাটোক আপোনালোকে চিকিৎসা কৰক তেখেতসকল অন্যায় বটলটো লুকুৱাবলৈ লাগে মোৰ বন্ধু ল'ৰা হয় ওঠৰ তাৰিখে তেওঁ মূৰটো ফাটিছিলে ফাটিবলৈ ফাটোঁতে দলংঘাট চিভিল হস্পিটেলত লৈ যোৱা গৈছিলে আৰু লৈ যাওঁতে তেখেতৰ তিনিটা চিলনি পৰে মূৰত দহ বছৰ বাচ্ছা হয় আৰু কালি ড্ৰেছিঙৰ কাৰণে তেখেতসকলে লৈ গৈছিলে মানে আপোনাৰ ডক্তৰ এটাত লৈ যাওঁতে ড্ৰেছিং কৰোঁতে নাৰ্চে য'ত নেকি আয়দিন বা তেনেকুৱা প্ৰয়োগ হয় আপোনাৰ তাত এচিড মানে এচিড আছিলে মূৰত দিওঁতে তিনিটা জেগাত ঘাইল হৈছে অলৰেডি আপোনালোকে দেখি দেখিছে চাগে আৰু তেনেকুৱা এটা পৰিস্থিতি হোৱাত অলপ উত্তপ্ত এটা পৰিস্থিতি হয় কাৰণ বাপে মাহঁতে চিৰিয়াছ হৈ অলপ হুলস্থুলটো কৰিছিলে যে কি হৈছে কি নাই হোৱা তেনেকুৱা অৱস্থাত নাৰ্ছকেইজনীৰ পৰা ধৰি ডক্টৰলৈকে তেখেতৰ কোনো লোকৰ ভাল এটা ৰেচপন্স নাই ডক্টৰে এইটোৱে ক'ব বিচাৰিছে যে আপোনালোকে হুলস্থুল নকৰিব আমি পুলিচ মাতিম কিন্তু ডক্টৰজনী এইটো কৰিব লাগিছিলে যে কিবা এটা হৈ গৈছে যে আমি ঠিক কৰিব পাৰোঁ প্ৰব্লেমটো ছ'লভ কৰিব পাৰিম যে আমি ঠিক কৰিম সেইটো নক'লে কিন্তু আৰু ওলটাই ধমকি দিয়ে আৰু যিটো মেডিচিনৰ বটল বটলটো তেখেতে লুকুৱাবলৈ চেষ্টা কৰে লুকুৱাবলৈ যোৱাত টানি অনা লৈ গৈছে মেডিচিনৰ বটলটো আছে লগত আৰু তাৰপিছত আমি নগাঁও লৈ যাওঁ নগাঁও লৈ যাওঁতে তেখেতক নগাঁও ট্ৰিটমেণ্ট কৰোৱা হয় যেতিয়া গম পোৱা গৈছে সেইটো এচিড হয় আৰু এইটোৱে ক'ব বিচাৰোঁ মই যে আমাৰ যিখিনি মানুহ বৰ্তমান ধৰক আমাৰ যিটো হস্পিটেল হস্পিটেলখনৰ যিটো এলেকা ইয়াত বিভিন্ন মানুহ আছে হয়তো কিছুমান মানুহ এনেকুৱা মানুহ আছে যিখিনি মানুহে হয়তো নগাঁও হস্পিতেলে চিনি নাপায় গতিকে তেনেকুৱা জেগাৰ এখন জেগা আজি তেখেতৰ এটা যদি বাচ্ছা থাকিলহেতেন বাচ্ছাই যদি এনেকুৱা এটা কণ্ডিশ্যন কৰিলেহেঁতেন বাপেক মাকে যদি গম নাপালেহেঁতেন এচিড বুলি তেখেতটোতো বাচ্ছাটো অনিবাৰ্য দুই তিনিটাৰ ভিতৰত কিবা এটা ডাঙৰ এক্সিডেণ্ট হৈ গ'লহেঁতেন কাৰণ তেখেতে হস্পিটেলৰ পৰা ওৰাই গ'লহেঁতেন আৰু বাচ্ছা এটাত যেতিয়া আমি ইনজেকশ্যন এটা দিয়ে বা মেডিচিন এটা খুৱাই বাপেক মাকে সদায় বুজাবলৈ চেষ্টা কৰে কানি লওঁ যে ভাল হ'ব ভাল হ'ব ন গতিকে এইটোৱে ক'ব বিচাৰোঁ ইয়াত এটা সুচিত বিচাৰ হ'ব লাগে আৰু পাব্লিকৰ লগত আমাৰ যিখিনি থলুৱা মানুহ আছে সেই মানুহখিনিৰ লগত যাতে কোনো খেল নেখেলে ডক্তৰেই হওক নাৰ্ছেই হওক যোনেই নহওক তেওঁলোকৰ যিটো দায়িত্ব তেওঁলোকৰ যিটো নিষ্ঠা দায়িত্ব আৰু নিষ্ঠাৰ মতে তেখেতসকলে কাম কৰিব লাগে আৰু পুলিচ কমপ্লেইন কৰা হৈছে গতিকে সেইটো এটা উৎ উচ্চ তদন্ত বিচাৰ লাগে আমাক কাৰণ যিহেতু আমাৰ ভৱিষ্যতে যাতে এনেকুৱা এটা ঘটনা আকৌ নহয় সেইটো কাৰণে আমি সকলো মানে ৰাইজক অনুৰোধ জনালোঁ সকলো আগবাঢ়ি আহক সকলো সজাগ হওক আৰু এনেকুৱা কেছ যাতে আৰু কেতিয়াও নহয় আৰু বিশেষকৈ গভৰ্ণমেণ্ট হস্পিটেলবিলাকত নাৰ্ছ হওক বা যোনেই নহওক কিয় তেখেতসকলে নিজৰ দায়িত্বটো যাতে উচিতভাৱে পালন কৰিব পাৰে